হ্যালো গাইজ, আজি মোৰ অন্য এটা ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ আৰু লগতে এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব বুলি মই আশা ৰাখিছিলোঁ। মই বিশেষ কাম এটাৰ বাবে মই এইকেইদিন ভিডিঅ' আপোনালোকৰ মাজলৈ দিব পৰা নাই, সেইবাবে মই আজি বহুত দিন হোৱাৰ বাবে মই আজি আকৌ এটা আপোনালোকৰ মাজত ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টো হ'ল আপোনালোক যে হাঁহ আৰু মুৰ্গীৰ মাজৰ পাৰ্থক্যটো, যে আপোনালোকে কোনটো পুহি বেছি লাভৱান হ'ব পাৰিব আৰু কেনেকৈনো হ'ব পাৰিব, মই তাৰ কম সকলোখিনি কথা মই আপোনালোকক আজি খুলি ক'ম, মানে আপোনালোকক ক'ম আৰু আপোনালোকে কোনটো পুহে সেইটো আপোনালোকৰ লগত কথা। গতিকে আহকচোন আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইখিনিতে এটা কথা কৈ থওঁ, যিসকলে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থয় আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কমেণ্ট এটা কৰি জনাব যে আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে। গতিকে আহক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ, আলোচনা কৰোঁ যে হাঁহ আৰু মুৰ্গীৰ মাজত কোনটো পুহিলে বেছিকৈ লাভৱান হ'ব পাৰি। এতিয়া চাওক, প্ৰথমতে মই মোৰ হাঁহকেইটা আপোনালোকক দেখাই লৈছোঁ। এয়া চাওক, এয়া তিনিমাহত এই হাঁহৰ পোৱালিটো কিমানটো ডাঙৰ হৈছে, যিটো নেকি তিনিমাহত আপুনি হাঁহ বেচিব পাৰে। এতিয়া মোৰ ধৰক কিছুমান কিমান ডাঙৰ হৈ গৈছে, কিছুমানটো মই বেচিব পৰা হৈ গ'লোঁ কিন্তু মই বেচাহে নাই। চ' আপোনালোকে নিজে লক্ষ্য কৰিব পাৰিছে, তিনিমাহত যেতিয়া এটা পোৱালি এপোৱা হ'ব, গতিকে সেইকেইটা গাঠিয়া লাগিলে, সেইকেইটা কেতিয়াও আপোনাৰ আগ নাবাঢ়ে, যিমান মেডিচিন যিমান দানা খোৱালেও আগ নাবাঢ়ে। সেইবাবে এতিয়া আপোনাৰতো লোকচান হৈ যায় ন, সেইকেইটা হাঁহ আপুনি পাঁচ ছমাহ পোহালে আপোনাৰ এটা হাঁহে 500-600 টকা খাই দিব। আৰু আপোনাৰতো এটা কথা আছে বিজনেছৰ ক্ষেত্ৰত যদি আনিছে, গতিকে আপোনালোকে কি কৰিব লাগিব মই সেইটো কৈ আছোঁ আপোনালোকক, ভিডিঅ'টো শেষলৈকে চাই থাকক। এইখিনিতে এটা কথা কৈ থওঁ, যদি আপোনালোকৰ উমনি দি পেলাই ভাল সঁচৰ হাঁহ হয় তেতিয়াহ'লে আপোনালোকে পুহিব পাৰে, একো প্ৰব্লেম নাই, কিয়নো সিহঁতি সদায় ডাঙৰ হয় আৰু মাকে খুচৰি দিব সিহঁতি খাবই, গতিকে সিহঁতি সেইবিলাক হাঁহ ডাঙৰ হয়। যিহেতু আপুনি যদি কাৰেণ্টত অনা হাঁহ আনে তেতিয়াহ'লে কিন্তু আপুনি 50টা হাঁহতো আপোনাৰ মিনিমাম 20টামান হাঁহ আপোনাৰ এনেকৈ লোকচানৰ বাটলৈ বেছি আগবাঢ়িব। গতিকে আপুনি কেতিয়াও এনেকৈ কাৰেণ্টত দিয়া হাঁহ প্ৰথম অৱস্থাত নানিব, লোকেল হাঁহ আনক যাতে আপুনি ভালদৰে 2 টকা পায় তাৰ পৰা। গতিকে সেইবাবে মই আজি এই ভিডিঅ'টো বনাইছোঁ যে মুৰ্গী আৰু হাঁহৰ মাজত কোনটো লাভ হয়। এতিয়া চাওক, মোৰ এই যি এইকেইটা পোৱালি দেখিছে সৰু সৰু যিকেইটা পোৱালি, এই পোৱালিকেইটা 3 মাহৰ, আৰু 3 মাহত এই পোৱালিকেইটা আপোনাৰ যদি বেচিবলৈ লৈ যায় তেতিয়াহ'লে কোনেও নলয়। কিন্তু মুৰ্গী যদি আপুনি পোহে আপোনাৰ এপোৱা চাইজৰ পৰা আপোনাৰ মুৰ্গী বিক্ৰী হ'ব, আৰু মুৰ্গীৰ দাম কমিলেও খুব বেছি দাম কমিব, কিমান 20 টকা এটা কেজি প্ৰতি 20 টকা এটা দাম কমিব, আৰু 350 বা 400 টকা কেজি হয়েই। গতিকে কেজি চিষ্টেমত বেচিলে আপুনি তেনেকৈ পাবই। আৰু মুৰ্গী পোৱালি এটা কি হৈ যায় কথাটো, মুৰ্গী পোৱালি সৰুৰ পৰাই মানুহে কিনে, যিহেতু আজি কিবা এটা বেমাৰ হ'ল সেই মুৰ্গী পোৱালিয়ে লাগে, মানুহে লোকেল মুৰ্গীয়ে খাব বিচাৰে। গতিকে আপোনাৰ এপোৱা চাইজৰ পৰা আপোনাৰ 1 কেজি 1.5 কেজি 2 কেজি ৱেটলৈকে আপুনি বেচিব পাৰে, কিন্তু হাঁহৰ ক্ষেত্ৰত সেইটো নহয়। হাঁহ আপোনাৰ 1.5 কেজিমান ৱেটৰ হোৱাৰ পিছতহে মানুহে হাঁহ কিনে, মানে খাবলৈ যিহেতু কিনে বা কিবা পূজা কৰিব কিনে, সেইবাবেহে হাঁহটো ডাঙৰ হোৱা হাঁহটোহে ল'ব মানুহে, কেতিয়াও সৰু হাঁহটো নলয়, সেইটো আপোনালোকে সদায় লক্ষ্য ৰাখিব। আৰু কিছুমানে কেতিয়াবা পুহিবৰ বাবে সৰু পোৱালি লৈ যায় ডেকেৰুৱা, সেইটো বেলেগ কথা। গতিকে মুৰ্গী আৰু হাঁহৰ মাজত মই সেইটোৱে ক'লোঁ যে আপোনালোকে সদায় মুৰ্গী পোহক, যিহেতু মই পাইছোঁ, মোৰ হাঁহ পুহি মই পাইছোঁ, মোৰ ডাঙৰ যিকেইটা হ'ল মই সেইকেইটাতে পইচা উলিয়াই লওঁ, মোক সেইটোলৈ কথা নহয়। কিন্তু আপোনালোকে কি কৰিব লাগিব সেইটো আপোনাৰ ধৰক, মই এতিয়া মোৰ বেচিবলগীয়া মোৰ জেগা আছে তেনেকৈ ধৰক মই বেচি দিম, কিন্তু আপুনিতো বেচিব নোৱাৰিব, গতিকে আপুনি কি কৰিব লাগিব তাৰ সেইটোতো আপোনালোকে ভালদৰে বুজি নাপাব, গতিকে আপোনাৰ লোকচান হৈ যাব, আপুনি ক'তো বেচিব নোৱাৰিব সৰু পোৱালিখিনি। আৰু সেইখিনিয়ে, আপুনি যদি মুৰ্গী পোহে হাঁহতকৈ যদি আপুনি মুৰ্গী আনি মুৰ্গী ভালদৰে পোহে তেতিয়াহ'লে আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নাই। আৰু মুৰ্গীক চাওক, ইমান মেডিচিন খুৱাব নালাগে, ইমান সিহঁতক দানা দিব নালাগে, ইহঁতৰ লগত যিমান আপুনি লাগি থাকিব লাগে সিহঁতৰ লগত সিমানটো লাগি থাকিব নালাগে, সিহঁতক এৰি দিয়ক, নেট এখন বান্ধি চাৰিওকাষে আপুনি এৰি দিয়ক, সিহঁতি বিন্দাছ ধুনীয়াকৈ খাই থাকিব পাৰে আৰু খায়ে সিহঁতি সোনকালে ডাঙৰো হয় মুৰ্গী, যিহেতু সিহঁতি খুচৰি খুচৰি খায়। হাঁহৰ সেইটো নহয়, হাঁহ কি হ'ব, সিহঁতক দানা লাগিবই, সিহঁতক এৰি দিব লাগিবই, পানী লাগিবই, যিহেতু তেনেকুৱা হ'লেহে সিহঁতি ভালদৰে চৰি থাকে। গতিকে মই হাঁহ পুহি মানে মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই যিখিনি জানিলোঁ মই আপোনালোকক সেইখিনি অৱগত কৰিলোঁ। মই আপোনালোকক পুহিবলৈ হাক দিয়া নাই, আপোনালোকে পোহক, কিন্তু পুহি আপুনি যদি ভাল খচৰ হাঁহ আনিছে তেতিয়াহ'লে আপুনি পোহক, যদি এনেকুৱা কিছুমান আপোনাৰ কিছুমান সৰু কিছুমান ডাঙৰ হয় তেতিয়াহ'লে কিন্তু আপুনি পুহি লাভ নাই, আপোনাৰ লোকচান হ'ব। সেইবাবে মই কৈছোঁ যে আপুনি মোৰ হাঁহতকৈ মুৰ্গী আনক, দানা খৰচ কম, মেডিচিনৰ খৰচ কম, সিহঁতক থকা খৰচ কম, নেট এখন মাৰি দিলে সিহঁতি বাছ, আপুনি এলেকা সৰু জেগাকণত আপুনি নেট অলপ মাৰি দিলে নেট মাৰি সিহঁতি ধুনীয়াকৈ চৰি থাকিব পাৰে নেটৰ মাজতে। গতিকে আজিলৈ মই সেইখিনিকে আপোনালোকক জনালোঁ যে আপোনালোকৰ যদি অভিজ্ঞতা নাই তেতিয়াহ'লে হাঁহ নোপোহে, আপুনি মুৰ্গী পোহক, আপোনাৰ ভাল লাভ হ'ব।
আৰু প্ৰত্যেকটো বস্তুতে সময় আৰু কষ্ট দিব লাগিব, তাৰপিছতহে আপুনি ফলটো পাব। গতিকে আপুনি তেনেকৈ কৰি গ'লে আপোনাৰ লাভ হ'ব। আৰু ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰি শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো যোনসকলে নতুনকৈ চাই আছে তেওঁলোকে ছাবস্ক্রাইব কৰি দিব। আৰু আপোনালোকে কি অসুবিধাত পৰি আছে হাঁহৰ ওপৰত, যদি আপুনি কিবা অসুবিধা পৰি আছে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব। গতিকে আজিলৈ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ধন্যবাদ।